Students, welcome to my first video. Here in this video I am going to start a new chapter from your subject business. Okay, so the first chapter is about the business, trade and commerce. Okay, so business ki hoy tumaluke bostutu shuni asa কিন্তু একচুৱেলি আমি ইয়াত পঢ়িম এতিয়া ডিটেইলত যে একচুৱেলি বিজনেছ বোলা বস্তুটোৰ একচুৱেল মিনিংটো কি হয়, ট্ৰেড কি হয়, কমাৰ্চ কি হয়, ইয়াৰ বিষয়ে আমি এই গোটেই ফাৰ্ষ্ট চেপ্টাৰটোত ইন ডিটেইল পঢ়িম। অ'কে, আজি এই ভিডিঅ'টোত আমি বেলেগ অন্য একো নহয়, আমি জাষ্ট পঢ়িম যে বিজনেছৰ কনচেপ্টটো মানে কি, বিজনেছ মানে কি হয়। তাৰ লগত এটা ইম্পৰ্টেণ্ট বস্তু লাগি আছে, ডেট ইজ এন ইকনমিক এক্টিভিটি এণ্ড নন ইকনমিক এক্টিভিটি। সেইকেইটা বস্তুৰ ওপৰত পঢ়িম আৰু অলপ তাৰ কেৰেক্টাৰিষ্টিক্সখিনি গম পাম যে কেৰেক্টাৰিষ্টিক্সখিনি কি হয়। আজি বিজনেছ বুলি কওঁ যে আমি তাৰ কিছুমান গুণ থাকিব লাগিব না, বিজনেছৰ কিছুমান গুণ থাকিব লাগিব। সেই কেৰেক্টাৰিষ্টিক্সখিনি কি হয় একচুৱেলি, চ' সেইখিনি বস্তু আজি আমি এই চেপ্টাৰটোত আজি এই ভিডিঅ'টোত পঢ়িম। অ'কে students, coming to the definition of business, আৰু যাৰ ওচৰত কিতাপ আছে তোমালোকে NCERT বুকছত চাব পাৰা পেজ 11ত। আমি ছেকশ্যন 2 পৰা ষ্টাৰ্ট কৰিম। অ'কে, ছেকশ্যন 2 পেজ 11 যাৰ NCERT বুকছ আছে তোমালোকে চাই ল'ব পাৰা যে আমি বিজনেছৰ পৰা ষ্টাৰ্ট কৰিম। বিজনেছ বোলা বস্তুটো কি হয় একচুৱেলি। When we talk about the term business, ইয়াত লিখা আছে চোৱা, the word business is come from the English word busy plus ness. Business is the legal process of production and purchasing and selling to earn profit. Yes, business refers to an occupation, at the normal language ক'বলৈ গ'লে এটা occupation হয় where people regularly engage in production, purchase and procurement of goods and service with the aim of earning profit. বিজনেছ বুলি ক'লে কি হয়, এইটো এটা ৰেগুলাৰ এক্টিভিটি হয়। এইটো এনেকুৱা এক্টিভিটি নহয় যে আমি এদিন কৰি আনদিন নকৰিম। এইটো এটা ৰেগুলাৰ এক্টিভিটি হয় বিজনেছটো, য'ত তোমাৰ প্ৰডাকশ্যন হয়, মানুহে বস্তু উৎপাদন কৰে, প্ৰকিউৰমেণ্ট অফ গুডছ এণ্ড ছাৰ্ভিচ, মানুহে বস্তু বেলেগৰ পৰা কিনি আনে বা ছাৰ্ভিচ প্ৰভাইড কৰে। আজি হোটেল বা ৰেষ্টুৰেণ্টলৈ তুমি যোৱা, কি পোৱা, ছাৰ্ভিচ পোৱা, তাহাঁতিও বিজনেছ কৰি আছে। আজি আমি ইণ্ডাষ্ট্ৰি এটালৈ গ'লোঁ, ফেক্টৰী এটালৈ গ'লোঁ, তাত দেখিছোঁ তাতে বস্তু উৎপাদন কৰি আছে, কিবা বস্তু বনাই আছে, ডেট ইজ অলছ' বিজনেছ। আজি তুমি হোটেল এখনত খাবলৈ গৈছা, তাত দেখিছা তুমি কি পাই আছা, তাহাঁতিও বিজনেছ কৰিছে, ডেট ইজ অলছ' ছাৰ্ভিচ। কথাটো বুজি পালে, ছাৰ্ভিচ হয় কিন্তু আল্টিমেটলিটো বিজনেছে হয় ন। বিজনেছত আমি কি কওঁ, গুডছ বা ছাৰ্ভিচ, দুটা বস্তুৰ লগত আমি ডিল কৰোঁ, গুডছ বা ছাৰ্ভিচ। কথাটো বুজি পালা। চ' সেইটোৱে, আৰু তাৰ মেইন উদ্দেশ্যটো কি হ'ব লাগিব, হোৱাট ইজ দ্য মেইন অবজেক্টিভ বিহাইণ্ড ডুইং বিজনেছ, প্ৰফিট। তোমালোকেতো জানাই প্ৰফিট মানে লাভ। আজি তুমি বিজনেছ কৰিছা, তুমি বিজনেছত ইদাৰ লাভ আৰ্ণ কৰিবা বা লোকচান ফেচ কৰিব পাৰা, লছ। ইদাৰ ইউ মাইট আৰ্ণ প্ৰফিট অৰ লছ। কথাটো ক্লিয়াৰ হৈছে। চ' সেইটোৱে কোৱা হয় বিজনেছ বুলি। ইয়াত কিছুমান ৰাইটাৰে ডেফিনিশ্যন কৈছে, যেনেকৈ দেখিছা B.O. হুইলাৰে কৈছে যে বিজনেছ ইজ এন ইনষ্টিটিউশ্যন অৰ্গেনাইজ টু প্ৰভাইড গুডছ এণ্ড ছাৰ্ভিচেছ টু দ্য ছ'চাইটি আণ্ডাৰ দ্য ইনচেণ্টিভ অফ গেইন। কৈছে নাই, গুডছ বা ছাৰ্ভিচ প্ৰভাইড কৰিব, আৰু তাতে মেইন অবজেক্টিভ কি হয়, টু আৰ্ণ গেইন। গেইন মানে কি, প্ৰফিট। য়েছ অৰ নো। আৰু স্কিনাৰ বুলি এজনে ৰাইটাৰৰ ডেফিনিশ্যন দিছে যে বিজনেছ ইজ দ্য এক্সচেঞ্জ অফ গুডছ, ছাৰ্ভিচ অৰ মানি ফৰ মিউচুৱেল বেনিফিট অৰ প্ৰফিট। একেই, এক্সচেঞ্জ, বস্তু কিনা বেচা কৰোঁ আমি, কিনা বেচা কৰোঁ, তাৰ লক্ষ্যটো কি, তাৰ উদ্দেশ্যটো কি হয়, প্ৰফিট আৰ্ণ কৰা। কথাটো ক্লিয়াৰ হ'ল। চ' দিছ ইজ দ্য ডেফিনেশ্যন অফ বিজনেছ। একদম ইজি বস্তু হয় বিজনেছ। তোমালোকে শুনিহে আছিলা, আজি কনচেপ্টটো ক্লিয়াৰ হ'ল নাই, যে আমি একচুৱেলি কি দেখিছোঁ, কোনোবাই বস্তু উৎপাদন কৰিছে, কোনোবাই ছাৰ্ভিচ প্ৰভাইড কৰিছে, বস্তু বেলেগৰ পৰা কিনি আনি বেলেগক বেচিছে, আৰু গেলামাল দোকানীয়ে বস্তু বেচিছে, চব্জি পাচলি বেপাৰীবিলাকে চব্জি আনি বেচি আছে, ডেট ইজ বিজনেছ। কথাটো বুজি পালা। এই ঠেলাৱালা এজনে ঠেলা চলাই পইচা আৰ্ণ কৰি আছে, য়েছ অৰ নো, ডেট ইজ অলছ' বিজনেছ। য়েছ অৰ নো, সেইবোৰ চব বিজনেছ বুলি কোৱা হয়। তুমি যেতিয়া কিবা এটা বস্তু ছাৰ্ভিচ দিবা বা তুমি বস্তু বনাবা, সেইবিলাক চব বিজনেছ কেটেগৰিছত আহিব। ক্লিয়াৰ হ'ল। বিজনেছ বোলা বস্তুটো তোমালোকে জাষ্ট গম পালা। এতিয়া বিজনেছ বোলা বস্তুটো জনাৰ লগে লগে তোমালোকে আৰু এটা বস্তু জানিব লাগিব, ওৱান অফ দ্য ভেৰি ইম্পৰ্টেণ্ট থিং, ডেট ইজ দ্য ইকনমিক এক্টিভিটি এণ্ড নন ইকনমিক এক্টিভিটি। কি হয় ইকনমিক এক্টিভিটি আৰু নন ইকনমিক এক্টিভিটিজ কি হয়, একদম ইজিলি লৈ লোৱা। ইকনমিক এক্টিভিটিজ মানে নৰ্মেল লেংগুৱেজত ক'বলৈ গ'লে যোনবিলাক কাম আমি কৰোঁ পইচা আৰ্ণ কৰিবৰ কাৰণে। আৰু তুমি চাকৰিয়ে কৰিছা, তুমি বিজনেছে কৰিছা, তুমি ছাপ'জ কিবা এটা কাম কৰিছা যাৰ বিনিময়ত তুমি পইচা লৈছা, সেই কামবিলাকক ইকনমিক এক্টিভিটিজ বুলি কোৱা হয়। ডেট মিনছ এনি এক্টিভিটিজ ডেট ইউ ডু ইন অৰ্ডাৰ টু আৰ্ণ মানি ইজ টাৰ্ম এজ ইকনমিক এক্টিভিটিজ। ৱেৰ নন ইকনমিক এক্টিভিটিবিলাক কি হয়, যোনবিলাক কাম আমি পইচাৰ কাৰণে নকৰোঁ, আমি এনেকুৱা কাম যোনবিলাক আমি লাভ, এফেকশ্যন, চিম্পেথি, মৰমত কৰিছোঁ, কাৰোবাৰ কাৰণে কেয়াৰ কৰোঁ, আমি চিন্তা কৰি, তুমি মাক আজি হেল্প কৰি দিছা কিবা এটা ঘৰুৱা কামত, তাৰ বিনিময়তো তুমি পইচা নোলোৱা ন, সেইবিলাক কি হয়, লাভ, এফেকশ্যন, চিম্পেথি। আজি কণা মানুহ এটা, এ ব্লাইণ্ড মেন, ইউ আৰ হেল্পিং হিম টু ক্ৰছ দ্য ৰোড, ৰাস্তাটো ক্ৰছ কৰোঁতে হেল্প কৰিছে, তাৰপৰাতো পইচা নোলোৱাৰ পিছত। চ' সেইবিলাক কাম কি হয়, নন ইকনমিক এক্টিভিটিজ, যোনবোৰ তুমি লাভ, এফেকশ্যন বা চিম্পেথিত যেতিয়া কৰিবা। কথাটো ক্লিয়াৰ হৈছেনে? এতিয়া আমি ডিটেইলছ চাম যে ইকনমিক আৰু নন ইকনমিকৰ ডিফাৰেঞ্চটো কি হয়।
এতিয়া আমি ইকনমিক আৰু নন ইকনমিক এক্টিভিটিছৰ কথা ক'ম ইয়াত দেখিব পাইছে ডেফিনেশ্যন ডিফাৰেঞ্চটো ইকনমিক এক্টিভিটিছ ইজ পাৰফৰ্ম টু আৰ্ণ প্ৰফিট অৰ ইনকাম ইকনমিক এক্টিভিটিছটো বেচিকেলি আমি প্ৰফিট বা পইচা আৰ্ণ কৰিবলৈ কৰিম কিন্তু নন ইকনমিক এক্টিভিটি কি হয় ইট ইজ পাৰফৰ্ম ফৰ চেল্ফ কনজাম্পশ্যন নিজৰ ছেটিছফেকশ্যন মেণ্টেল ছেটিছফেকশ্যন বা নিজৰ কিবা কাৰণে যেতিয়া কিবা এটা কাম কৰা সেইটোক তোমাৰ নন ইকনমিক এক্টিভিটিছ বুলি কোৱা হয় Point number 2 definition difference কৈছে যে such activity enhance the economic growth and development of the country আৰু সেইবিলাক এক্টিভিটিছ কৰিলে কি হয় তোমাৰ গ্ৰোথ আৰু ডেভেলপমেণ্ট হয় আমাৰ দেশৰ উন্নতিৰ কাৰণে আমি কাম কৰোঁ ইকনমিক এক্টিভিটিছ হয় ন ইকনমিক মানে কি হয় which is done for the country's growth আৰু নন ইকনমিক এক্টিভিটিছ কৈছে such activity do not add any value to the nation তাহাঁতি দেশৰ উন্নতিৰ কাৰণে কোনো কাম নকৰে তাহাঁতি অকল নিজৰ লাভ নিজৰ ছেটিছফেকশ্যন নিজৰ চিম্পেথি কাৰোবাৰ কাৰণে লাগিছে তেতিয়া তাহাঁতি সেইটো কাম কৰে যেনেকৈ ইয়াত এক্সাম্পল কৈছোঁ ফৰ এক্সাম্পল টিচিং ইন স্কুল এংগেজ ইন ফাৰ্মিং এক্টিভিটিছ আজি টিচাৰ এজনে স্কুলত পঢ়াই আছে তাহাঁতি পইচা আৰ্ণ কৰিবলৈ কৰিছেনে ফ্ৰীকেতো নাই কৰা আজি কোনো এটা ঘৰত মায়ে আমাক কিতাপ পঢ়াওঁতে হেল্প কৰি দিছে বা দাদা বা ভণ্টীয়ে আমাক হেল্প কৰিছে পঢ়াই থাকোঁতে ডেট ইজ নন ইকনমিক হৈ যাব কিন্তু স্কুলত যেতিয়া তাই পঢ়াব পইচা আৰ্ণ কৰিব ডেট ইজ ইকনমিক এক্টিভিটিছ যেনেকৈ আমি নন ইকনমিক এক্টিভিটিছত চাওঁ যেনেকৈ কুক ফুড ফৰ ফেমিলি আজি মায়ে যেতিয়া আমাৰ কাৰণে খানা বনাই বা তোমালোকে যেতিয়া খানা বনাবা ঘৰত মাহঁতক খুৱাবৰ কাৰণে ডেট ইজ নন ইকনমিক আজি বনাই পেলাই তুমি পইচা নোলোৱা কিন্তু সেই কামটো যেতিয়া তুমি ৰেষ্টুৰেণ্ট বা হোটেলত কৰিব যাবা এজ এ চেফ সেইটো হৈ যাব তোমাৰ ইকনমিক এক্টিভিটি হোৱাই বিকজ সেইটো কাম তুমি পইচা ঘটিবলৈ কৰি আছা ৰাইট কথাটো ক্লিয়াৰ হ'ল নাই একদম ইজি বস্তু হয় ইকনমিক মানে যোনখিনি কাম আমি কৰোঁ পইচা আৰ্ণ কৰিবৰ কাৰণে সেইখিনিক ইকনমিক এক্টিভিটিছ বুলি কয় আৰু যোনবিলাক কাম আমি পইচা আৰ্ণ কৰিবলৈ নহয় বিকজ অফ লাভ চিম্পেথি এফেকশ্যন কেয়াৰত যেতিয়া আমি কিবা এটা কাম কৰিম সেইবিলাকক নন ইকনমিক এক্টিভিটিছ বুলি কোৱা হয় After discussing about the economic and non-economic activities, students, now I am going to discuss about the characteristics of business activities. মই যে তোমালোকক কৈ আছিলোঁ বিজনেছ বুলি এই বিজনেছৰ কিছুমান গুণ থাকিব লাগিব কেৰেক্টাৰিষ্টিক্স সেইখিনি কেৰেক্টাৰিষ্টিক্স হোৱাৰ লগে লগে আমি গম পাই যাম যে এইটো এটা বিজনেছ হয় কথা কোৱা হাউ কেন ইউ ৰিকগনাইজ একচুৱেলি ডেট ৱেডাৰ ইট ইজ বিজনেছ অৰ ছামথিং এলছ চ' এই কেৰেক্টাৰিষ্টিক্সখিনি গম পোৱাৰ লগালগ আমি গম পাই যাম যে এইটো এটা বিজনেছ হয় নে বেলেগ কিবা কাম হয় অ'কে চ' নাও লেটছ চি ইন ইয়ৰ বুক পেজ 12 এজ ইউ কেন চি হিয়াৰ পইণ্ট নম্বৰ 1 চেজ যে ইকনমিক এক্টিভিটি হয় এজ ইউ অল ন' মই তোমালোকক অলপ আগতে বুজাই গ'লোঁ যে ইকনমিক এক্টিভিটি কি হয় যোনবিলাক কাম আমি পইচা আৰ্ণ কৰিবলৈ কৰোঁ সেই কামবিলাকক তোমাৰ ইকনমিক এক্টিভিটি বুলি কয় অ'কে চ' এতিয়া বিজনেছ ইজ কনচিডাৰ্ড টু বি এন ইকনমিক এক্টিভিটি কেলৈ ইকনমিক এক্টিভিটি হয় কাৰণ যিহেতু আমি বিজনেছ কৰোঁ কিয় এনেইতো আমি ফ্ৰীকৈ কাকো হেল্প নকৰোঁ আমি বিজনেছ কৰোঁ কিয় আমি তাৰ পৰা লাভ আৰ্ণ কৰিবলৈ কাৰণে কৰোঁ উই ইন অৰ্ডাৰ টু আৰ্ণ প্ৰফিট উই ডু বিজনেছ য়েছ অৰ ন' আৰু তুমি বস্তু বনাইছা বা বস্তু চেল কৰিছা তোমাৰ মেইন উদ্দেশ্যটো কি হয় তোমাৰ প্ৰফিট আৰ্ণ কৰা ইউ হেভ টু আৰ্ণ প্ৰফিট ফৰ ডেট য়েছ অৰ ন' আৰু তুমি দোকান এখনত বহি গেলামাল বস্তু চেল কৰিছা তোমাৰ লক্ষ্যটো কি তোমাৰ উদ্দেশ্যটো হৈছে যে মই যেনে তেনে প্ৰফিট আৰ্ণ কৰিব লাগে য়েছ অৰ ন' আজি তুমি ছাৰ্ভিচ আজি হোটেল এখনলৈ যোৱা তুমি ৰেষ্টুৰেণ্ট এখনলৈ যোৱা খোৱাংগে তাত তাহাঁতি এনেইতো আমাক বস্তু নোখোৱাই তাহাঁতি তাৰ বিনিময়ত আমাৰ পৰা কি লয় পইচা লয় নাই চ' ডেটছ ৱাই ইট ইজ ছেইড ইট ইজ এন ইকনমিক এক্টিভিটি ডেটছ দ্য ফাৰ্ষ্ট ইম্পৰ্টেণ্ট কেৰেক্টাৰিষ্টিক্স যে বিজনেছটো কি বুলি কোৱা হয় এটা ইকনমিক এক্টিভিটি ছেকেণ্ড পইণ্টত কৈছে চোৱা প্ৰডাকশ্যন অৰ প্ৰকিউৰমেণ্ট অফ গুডছ এণ্ড ছাৰ্ভিচেছ বিজনেছত আমি সদায় প্ৰডাকশ্যন কৰোঁ বা প্ৰকিউৰমেণ্ট অফ গুডছ এণ্ড ছাৰ্ভিচেছ এই দুটা ইম্পৰ্টেণ্ট এক্টিভিটিছ আমি আণ্ডাৰটেক কৰোঁ বিজনেছৰ ভিতৰত তুমি ইণ্ডাষ্ট্ৰিবিলাকক দেখিছা আজি চাহপাতৰ ইণ্ডাষ্ট্ৰিয়ে হওক ষ্টীলৰ ইণ্ডাষ্ট্ৰিয়ে হওক বা অইল প্ৰডিউচিং ইণ্ডাষ্ট্ৰি হওক সেইবিলাকে কি কৰে তাহাঁতি প্ৰডাকশ্যন কৰে তাহাঁতি বস্তু উৎপাদন কৰে তাহাঁতি ইউজ টু প্ৰডিউচ গুডছ বা গুডছ আৰু প্ৰকিউৰমেণ্ট অফ গুডছ এণ্ড ছাৰ্ভিচ মানে প্ৰকিউৰমেণ্ট আজি তুমি হোটেল এখনলৈ যোৱা বা ৰেষ্টুৰেণ্ট এখনলৈ যোৱা তাহাঁতি বেলেগ জেগাৰ বস্তু কিনি আনি আকৌ চেল কৰে আজি দোকান এখনলৈ যোৱা দোকানীবিলাকে কি কৰে বেলেগৰ পৰা বস্তু কিনি আনি ডিষ্ট্ৰিবিউটৰ হ'লচেলৰ পৰা বস্তু কিনি আনি আমাক চেল কৰে চ' সেই কামবিলাক কি হৈছে দেয়াৰ ইজ প্ৰডাকশ্যন দেয়াৰ ইজ প্ৰকিউৰমেণ্ট অফ গুড এণ্ড ছাৰ্ভিচ হয় নাই চ' যেতিয়া আমি বিজনেছৰ কথা কওঁ বিজনেছত কি হ'ব তোমাৰ প্ৰডাকশ্যন হ'ব লাগিব বা প্ৰকিউৰমেণ্ট বস্তু কিনা বেচা হ'বই লাগিব প্ৰকিউৰমেণ্ট মানে তুমি বেলেগৰ পৰা কিনি আনি আকৌ তুমি ৰাদাৰ চেল কৰিছা পিছলৈ চ' সেইটোকে কয় প্ৰডাকশ্যন অৰ প্ৰকিউৰমেণ্ট অফ গুডছ এণ্ড ছাৰ্ভিচেছ কথাটো বুজি পালা সেই গুডছবিলাক তোমাৰ কনজিউমেবল গুডছ হ'ব পাৰে বা নন কনজিউমেবল গুডছ হ'ব পাৰে যেনেকৈ তুমি চেনি ঘি পেন নোটবুক বা গাড়ী হওক বাইক হওক ফাৰ্নিচাৰ্ছ হওক এইবিলাক কি হয় এইবিলাক তোমাৰ গুডছ আইটেম আৰু ছাৰ্ভিচবিলাক যেনেকৈ তোমাৰ ট্ৰান্সপৰ্টেশ্যন আৰু ফ্লাইটত গৈছা ট্ৰেইনত গৈছা বাছত গৈছা হয় নাই বেংকিং আজি বেংকে আমাক কি দিছে ছাৰ্ভিচ দিছে সেইবিলাকো বিজনেছেই হয় কথাটো বুজি আজি ইলেক্ট্ৰিচিটি তুমি ঘৰত কাৰেণ্ট পাই আছা আজি ইলেক্ট্ৰিচিটি ACB হওক বা APDCL হওক এইবিলাক তোমাৰ এটা ছাৰ্ভিচ ইণ্ডাষ্ট্ৰি হয় তাতে আমাক ছাৰ্ভিচ দি আছে কিন্তু এনেই দিয়া নাই তাহাঁতৰ মেইন উদ্দেশ্য দেয়াৰ মেইন মটিভ ইজ হোৱাট টু আৰ্ণ প্ৰফিট ফৰ ডেট
অ'কে নেক্সট পইণ্ট নম্বৰ 3 কৈছে চোৱা চেল অৰ এক্সচেঞ্জ অফ গুডছ এণ্ড ছাৰ্ভিচেছ যেতিয়া আমি বিজনেছ কৰোঁ বিজনেছ কৰিলে আমাৰ কিনা বেচা হ'বই লাগিব যদি তাত কিনা বেচা নহয় ইফ দেৰ ইজ ন' এক্সচেঞ্জ অৰ চেল অফ গুডছ এণ্ড ছাৰ্ভিচেছ দেৰ ইজ ন' বিজনেছ তুমি আজি বস্তু এটা কাৰোবাৰ কাৰণে কিনিলা কিনি পেলাই তুমি বেলেগক দি দিছা গিফ্ট হিচাপে সেইটো বিজনেছ নহয় এনেই কাৰোবাক দি দিয়াটো বিজনেছ নহয় তুমি আজি দোকান এখনত বস্তু আনিছা আনি পেলাই দোকানীজনে আমাক বস্তু বেচিছে পইচা বিনিময়ত তেতিয়া সেইটো বিজনেছ বুলি ক'ব চ' সেইটো কাৰণে কৈছে চেল অৰ এক্সচেঞ্জ কিনা বেচা হ'বই লাগিব এক্সচেঞ্জ ইন দ্য চেঞ্চ মানে তোমালোকে শুনিছা আই থিংক মষ্ট অফ ইউ হেভ হাৰ্ড এবাউট দ্য বাৰ্টাৰ চিষ্টেম মানে কি যেতিয়া তুমি কিবা এটা বস্তু দিছা তাৰ বিনিময়ত কিবা এটা বেলেগ বস্তু লৈছা সেইটোৱে কয় চেল অৰ এক্সচেঞ্জ অফ গুডছ এণ্ড ছাৰ্ভিচেছ মাষ্ট বি দিয়াৰ এইটো এটা ইম্পৰ্টেণ্ট বস্তু সেইটোৱে কৈছে বিজনেছ ইনভল্ভ ট্ৰান্সফাৰ এক্সচেঞ্জ অফ গুডছ এণ্ড ছাৰ্ভিচ ফৰ ভেলু মানে কিবা এটা ৱৰ্ড হ'ব লাগিব আৰু তুমি এনেই আজি তুমি দোকান এখনলৈ গ'লা বস্তু এটা কিনিলা এনেই মন গৈছে বুলি 10 টকা এটা দি থৈ আহিলে নহ'লে সেই বস্তুটোৰ দাম আছে আৰু তুমি যদি এটা গিফ্ট আইটেম কিনা যোনটো ৱৰ্থ এৰাউণ্ড 500 ৰুপিজ তুমি সেইটো জেগাত 10 টকা দি থৈ আহিলে নহ'লে দোকানী কেতিয়াও নলয় তোমাক ঘূৰাই দিব পইচাটো বিকজ ইউ হেভ টু পে ৰুপিজ 500 অনলি 500 যোনটো 500 হয় সেইটোৱে দিব লাগিব চ' এইটো কাৰণে কৈছে যে আমি যেতিয়া বস্তু লগত কিনা বেচা কৰিম তেতিয়াহে সেইটো বিজনেছ বুলি কোৱা হ'ব আজি ফ্ৰীকৈ তুমি আজি মই কাৰোবাক এনেই মৰমত কাৰোবাক বস্তু এটা দি দিছোঁ সেইটো বিজনেছ নহয় সেইটো আজি তুমি কাৰোবাক হেল্প কৰি দিছা এনেই সেইটো বিজনেছ নহয় মই তোমালোকক যিহেতু অলৰেডি বুজাই গৈছিলোঁ ইকনমিক আৰু নন ইকনমিক এক্টিভিটিছত হয়নে পইণ্ট নম্বৰ 3 4th ক'লে যে ডিলিং ইন গুডছ এণ্ড ছাৰ্ভিচ অন এ ৰেগুলাৰ বেচিছ এই পইণ্টটো ভালকৈ বুজিবা আমি গুডছ বা ছাৰ্ভিচৰ লগত ডিল কৰিম গুডছ মানে বস্তু আৰু ছাৰ্ভিচ মানে যোনটো আমি পাওঁ য়েছ অৰ ন কিন্তু এইটো কৈছে যে ৰেগুলাৰ বেচিছত হ'ব লাগিব এইটো এনেকুৱা নহয় যে আজি মন গৈছে মই কৰিছোঁ কাইলৈ মই মন গৈছে নাই কৰা সেইটো হ'ল নহ'ব বিজনেছ হ'লে কি হ'ব এইটো ৰেগুলাৰ বেচিছত হ'ব লাগিব যেনেকৈ চোৱা আজি মই ছেকেণ্ড হেণ্ড টিভি এটা বেচি দিলোঁ মোৰ ঘৰত আছিলে সেইটো ছেকেণ্ড হেণ্ড বস্তুটো বেচি পেলাই মই পইচা আৰ্ণ কৰিলোঁ সেইটো তুমি ক'ব নোৱাৰা সেইটো বিজনেছ কৰিছা বুলি ন' মেটাৰ তুমি আজি 100 টকা বস্তুটো তুমি 200 টকাও পাব পাৰা তুমি যিহেতু এদিনৰ কাৰণে কৰিছা সেইটো বিজনেছ নহয় ডেটছ ৱাই ইট ইজ নট এ বিজনেছ যদি ইফ ইউ ডু ইট ৰেগুলাৰলি বোলে মই ছেকেণ্ড হেণ্ড টিভি বা বেলেগ আইটেম বোলে ৰেগুলাৰ ডিল কৰোঁ তেতিয়া সেইটো বিজনেছ বুলি কোৱা হ'ব আজি তুমি ঘৰত বস্তু এটা আছে তুমি বেছি দিলা ন' মেটাৰ তুমি প্ৰফিট আৰ্ণ কৰিলা সেইটো তুমি বিজনেছ কৰিছোঁ বুলি ক'ব নোৱাৰি ইউ কেনট চে ইট ইজ এ বিজনেছ বিকজ ইউ আৰ নট ডুইং ইট ৰেগুলাৰলি ৰেগুলাৰ হ'লেহে তুমি সেইটো বিজনেছ বুলি ক'ব পাৰিবা কথাটো বুজি পাইছা না সেইটোকে কৈছে চোৱা বিজনেছ ইনভল্ভ ডিলিং ইন গুডছ অৰ ছাৰ্ভিচ অন এ ৰেগুলাৰ বেচিছ ওৱান ছিংগল ট্ৰানজেকশ্যন অফ চেল অৰ পাৰ্চেজ দেয়াৰফৰ ডাজ নট কনষ্টিটিউট বিজনেছ এটা ছিংগল ট্ৰানজেকশ্যন এটা লেনদেনত সেইটো বিজনেছ বুলি কোৱা নহয় সেই লেনদেন হ'ব লাগিব কিন্তু ৰেগুলাৰ হ'ব লাগিব তেতিয়াহে সেইটো বিজনেছ বুলি কোৱা হয় কৈছে চোৱা এ পাৰ্চন চেল হিজ অৰ ডমেষ্টিক ৰেডিঅ' ছেট ইভেন এট এ প্ৰফিট ইট উইল নট বি কনচিডাৰ্ড এ বিজনেছ এক্টিভিটি মই যোনটো অলপ আগতে কৈ গ'লোঁ যে টিভি এটা আছে তোমাৰ ছেকেণ্ড হেণ্ড তুমি বেছি দিলা তুমি প্ৰফিটতে আৰ্ণ কৰিলা ন' মেটাৰ বেছি দামেই পালা কিন্তু সেইটো বিজনেছ নহয় কিয়নো কাৰণ বিকজ ইউ আৰ নট ডুইং ইট ৰেগুলাৰলি ৰেগুলাৰ কৰিলে সেইটো বিজনেছ বুলি কোৱা হয় পইণ্ট নম্বৰ 5ত কৈছোঁ প্ৰফিট আৰ্নিং প্ৰফিট মই তোমালোকক অলৰেডি কৈছোঁ যে বিজনেছত আমাৰ কি হয় প্ৰফিট আৰ্ণ কৰোঁ নাই আজি তুমি যেতিয়া বিজনেছ কৰিবা ইউ শুড আৰ্ণ প্ৰফিট তুমি প্ৰফিট আৰ্ণ নকৰিলে সেইটো বিজনেছ বুলি কোৱা নহয় ওৱান অফ দ্য মেইন পাৰ্পজ অফ বিজনেছ ইজ টু আৰ্ণ ইনকাম বাই ৱে অফ প্ৰফিট নো বিজনেছ কেন ছাৰ্ভাইভ ফৰ লং উইদাউট প্ৰফিট এটা বিজনেছ কেতিয়াও ছাৰ্ভাইভ কৰিব নোৱাৰে যদি সিহঁতি প্ৰফিট আৰ্ণ নকৰে ডেট ইজ ৱাই বিজনেছমেন মেক অল পচিবল এফৰ্ট টু মেক্সিমাইজ প্ৰফিট বাই ইনক্ৰিজিং দ্য ভলিউম অফ চেল অৰ ৰিডিউচিং কষ্ট সেইটো কাৰণে বিজনেছমেনবিলাকে যেনে তেনে তাহাঁতি মানে এনেকুৱাকৈ কাম কৰে যাতে তাহাঁতি এটলিষ্ট প্ৰফিটটো আৰ্ণ কৰে কাৰণ তুমি দোকান এখন চলাই আছা দোকানখনত যদি তুমি একো লাভেই নাথাকে ইফ দেয়াৰ ইজ ন' প্ৰফিট দোকানখন চলাই লাভ আছে জানো লাভ নাই চ' সেইটো কাৰণে তুমি বিজনেছ যেতিয়া কৰিবা ইউ শুড অলৱেজ আৰ্ণ প্ৰফিট অ'কে I have been continuing with the characteristics of business. As you can see, point number 6, that is uncertainty of return on page 13. Okay, return is always uncertain. If you are doing business, তুমি যেতিয়া বিজনেছ কৰিবা তোমাৰ ৰিটাৰ্ণটো সদায় আনচাৰ্টেইন থাকে মানে আনপ্ৰিডিক্টেবল থাকে তুমি প্ৰিডিক্ট কৰিব নোৱাৰা কিমান পইচা তুমি আৰ্ণ কৰিবা your return is always uncertain. আজি মই ক'ব নোৱাৰোঁ যে মই 1 লাখ টকা প্ৰফিট আৰ্ণ কৰিম বা মই 50,000 টকা প্ৰফিট আৰ্ণ কৰিম তোমাৰ দোকানত কিমান চেল হয় বা তোমাৰ হোটেলখনত কিমান তুমি ঘটিছা ইউ কেনট প্ৰিডিক্ট না চ' সেইটো কাৰণে আনচাৰ্টেইনটি সেইটোকে কয় যে ৰিটাৰ্ণ ইজ অলৱেজ আনচাৰ্টেইন কেতিয়াবা লছো হৈ যাব পাৰে কেতিয়াবা বোলে এক্সেছ প্ৰফিট হৈ যাব পাৰে তুমি ভাবিছা 1 লাখ টকা আৰ্ণ কৰিম তোমাৰ 2 লাখ টকাও হৈ যাব পাৰে কেতিয়াবা বোলে নাই 1 লাখ টকা জেগাত তোমাৰ নিলো হৈ যাব পাৰে জিৰ' বেলেঞ্চ জিৰ' চেল হ'ল বোলে প্ৰফিট নাই সেইটোৱে কয় আনচাৰ্টেইনটি অফ ৰিটাৰ্ণ ইজ অলৱেজ আনচাৰ্টেইন ইন বিজনেছ অ'কে পইণ্ট নম্বৰ 7 says that is the element of risk মানে কি ৰিস্ক এনেকুৱা এটা বস্তু হয় যোনটো এছ'চিয়েট হৈ থাকে লছৰ লগত এক্সপ'জাৰ অফ লছ কিছুমান আনফৰ্চিন বা আনচাৰ্টেইন ইভেণ্টছ হৈ যায় তোমাৰ লাইফত তুমি বিজনেছ কৰি আছা তোমাৰ এনেকুৱা কিছুমান ঘটনা ঘটি গ'ল যাৰ কাৰণে তোমাৰ বিজনেছৰ হিউজ লছ হৈ যোৱা চান্স থাকে
যেনেকৈ আজি তুমি বিজনেছ কৰি আছা দোকানখন ভালেই চলি আছে, ইউৰ শ্বপ ইজ ৰানিং ইন গুড কণ্ডিশ্যন, পটককৈ বোলে জুই লাগি গ'ল দোকানত, চ' আল্টিমেটলি ইউ হেভ টু চাফাৰ লছ অৰ নট, তুমি এটা হিউজ লছ চাফাৰ কৰিব লাগিব। চ' তেনেকুৱা ধৰণৰ ঘটনা, আজি বোলে ফ্লাড হৈ গ'ল, আৰ্থকুৱেক হৈ গ'ল, ভূমিকম্প হৈ গ'ল। চ' এনেকুৱা চিটুৱেশ্যনবিলাকত কি হয়, এইবোৰ ৰিস্ক ফেক্টৰ, দিছ আৰ ৰিস্ক ফেক্টৰ। আৰু এনেকুৱা চিটুৱেশ্যনৰ ৰিস্কটো হ'লে তোমাৰ বিজনেছত ৰিস্কটো এটা এলিমেণ্ট হয়, থাকিবই ৰিস্ক, ইউ কেনট চে ন' মেটাৰ। আজিকালি ৰিস্কৰ কাৰণে মানুহে ইঞ্চুৰেঞ্চ কৰে, পলিচি ক্লেইম কৰিব যায়, কিন্তু এনেকুৱা থাকে ন, তোমাৰ এইটো ৰিস্ক এটা এলিমেণ্ট হয়, থাকিবই লগত, ন' মেটাৰ। আজি দোকানখন চলাই আছা তুমি, পটককৈ ভূমিকম্প আহিলে ভাঙি গ'ল, দোকান ক্ৰেক হৈ গ'ল, কিন্তু আল্টিমেটলি দোকানখন বনোৱালৈকেতো আল্টিমেটলি ইউ হেভ টু চাফাৰ লছ না। তুমি যেতিয়ালৈকে নতুনকৈ নবনোৱা তেতিয়ালৈকেতো লছ ফেচ কৰিয়ে থাকিবা ন। চ' সেইটো কাৰণে ক'লে যে বিজনেছ কৰিলে ৰিস্ক থাকিব, ন' বিজনেছ কেন অল টুগেডাৰ ডু এৱে উইথ ৰিস্ক। আজি বিজনেছ কৰিছা, ৰিস্ক নাই, তেতিয়াহ'লে এইটো বিজনেছ নহয়। Is it clear, students? So these are some of the characteristics of business. So students, after discussing about the characteristics of business, now I am going to make a comparison between the business, profession and employment. একদম ইম্পৰ্টেণ্ট বস্তু এইটো ভালকৈ বুজি ল'বা হা, যে বিজনেছ, প্ৰফেশ্যন আৰু এমপ্লয়মেণ্ট এই তিনিটা বেলেগ বেলেগ বস্তু হয়। বিজনেছ কি হয়, বিজনেছ তুমি কিবা এটাত ইনভেষ্টমেণ্ট কৰিছা, তুমি প্ৰফিট আৰ্ণ কৰিছা, সেইটো বিজনেছ বুলি কোৱা হয় হা। যেতিয়া আমি প্ৰফেশ্যনৰ কথা কওঁ, প্ৰফেশ্যন এনেকুৱা এটা বস্তু হয় যোনটোত তোমাৰ স্পেচিয়েলাইজ নলেজ বা স্কিল কিছুমান লাগে। যেনেকৈ আজি এতিয়া এক্সাম্পল কওঁ, ডক্টৰ, লয়াৰ, য়েছ অৰ ন', এইবিলাক কি হয়, এইবিলাক প্ৰফেশ্যনেল হয়। আজি লয়াৰ এজনৰ কথা কওঁ, ডক্টৰ এজনৰ কথা কওঁ, য়েছ অৰ ন', CA, চাৰ্টাৰ্ড একাউণ্টেণ্ট, কোম্পানী ছেক্ৰেটাৰী, দিছ হ'ব দে আৰ প্ৰফেশ্যনেল। যোনটো কামত অলপ স্পেচিয়েলাইজ স্কিলছ লাগিব বা নলেজ কিছুমান লাগিব, সেইটো প্ৰফেশ্যন বুলি কোৱা হয়। এণ্ড ৱেন উই টক এবাউট দি এমপ্লয়মেণ্ট মানে হয় এনেকুৱা এটা এক্টিভিটি যেতিয়া আমি লোকৰ কাৰণে কাম কৰোঁ, ৱেন উই ৱৰ্ক ফৰ আদাৰ এণ্ড গেট ৰেমুনাৰেশ্যন। আৰু যেতিয়া তুমি কোম্পানী এটা জব কৰিবা আৰু তুমি চেলেৰি আৰ্ণ কৰিবা, সেইটোক এমপ্লয়মেণ্ট বুলি কোৱা হয়। চ' ইজ ইট ক্লিয়াৰ? ডেফিনেশ্যনকেইটা ক্লিয়াৰ হ'ল চাগে, বিজনেছ, প্ৰফেশ্যন আৰু এমপ্লয়মেণ্ট। অ'কে, এতিয়া আমি চাওঁ ডিফাৰেঞ্চকেইটা কি হয় বা কম্পেৰিজনটো কি হয় বিজনেছ, প্ৰফেশ্যন আৰু এমপ্লয়মেণ্টত। এজ ইউ কেন চি হিয়াৰ, পইণ্ট নম্বৰ 1 ইজ মোড অফ এষ্টাব্লিছমেণ্ট। কেনেকৈ এষ্টাব্লিছ কৰিব পাৰি? অন্টাৰপ্ৰিনিয়ৰ ডিচিশ্যন এণ্ড আদাৰ লিগেল ফৰ্মেলিটিজ ইফ নেচেচেৰী। বিজনেছ কৰিবৰ কাৰণে অন্টাৰপ্ৰিনিয়ৰ ডিচিশ্যন লাগিব। অন্টাৰপ্ৰিনিয়ৰ এটা কাক কয়? অন্টাৰপ্ৰিনিয়ৰ কাক কয় জানা? দ্য পাৰ্চন হুইজ ষ্টাৰ্টিং আপ হিজ অ'ন ভেঞ্চাৰ। যোনে নিজে বিজনেছটো ষ্টাৰ্ট কৰিব যায়, সেই মানুহজনক অন্টাৰপ্ৰিনিয়ৰ বুলি কোৱা হয়। সেই অন্টাৰপ্ৰিনিয়ৰজনৰ ডিচিশ্যনটো লাগিব, অৰ আদাৰ লিগেল ফৰ্মেলিটিজ অৰ এনি হাউজ চাম লিগেল ফৰ্মেলিটিজ কিছুমান লাগিব যেতিয়া তুমি বিজনেছ কৰিব যাবা। কথাটো বুজি পালা? চ' সেইটো কাৰণে কৈছে অন্টাৰপ্ৰিনিয়ৰ ডিচিশ্যন ইজ এ মাষ্ট ফৰ অপেনিং এ বিজনেছ। নেক্সট পইণ্ট নম্বৰ 2, প্ৰফেশ্যনত কৈছে চোৱা, মেম্বাৰশ্বিপ অফ এ প্ৰফেশ্যনেল বডি এণ্ড চাৰ্টিফিকেট অফ প্ৰেক্টিছ। যেতিয়া প্ৰফেশ্যনটো কেনেকৈ এষ্টাব্লিছ হয়? ইউ হেভ টু বি এ মেম্বাৰ অফ এ প্ৰফেশ্যনেল বডি। যেনেকৈ চোৱা, আজি CA হ'বৰ কাৰণে চাৰ্টাৰ্ড একাউণ্টেণ্টৰ মেম্বাৰশ্বিপ ল'ব লাগিব তুমি, ইনষ্টিটিউট অফ কোম্পানী ছেক্ৰেটাৰী অফ ইণ্ডিয়া, তাৰ মেম্বাৰশ্বিপ ল'ব লাগিব। আজি মেডিকেল ডক্টৰ হ'বৰ কাৰণে মেডিকেল কাউন্সিল অফ ইণ্ডিয়া মেম্বাৰ হ'ব লাগিব, লয়াৰ হ'বৰ কাৰণে বাৰ কাউন্সিল অফ ইণ্ডিয়া মেম্বাৰ হ'ব লাগিব। আৰু তাহাঁতি যোনখন চাৰ্টিফিকেট দিব, দ্য চাৰ্টিফিকেট ডেট উইল বি প্ৰভাইডেড বাই দ'জ ইনষ্টিটিউট, তেতিয়াহে তুমি তাৰ কামটো ষ্টাৰ্ট কৰিব পাৰিবা। কথাটো ক্লিয়াৰ হ'ল? আৰু এমপ্লয়মেণ্টত কি হয়? এপইণ্টমেণ্ট লেটাৰ এণ্ড ছাৰ্ভিচ এগ্ৰিমেণ্ট, ডেটছ ইট। এমপ্লয়মেণ্টত বেলেগ একো নহয়, চিন্স ইউ ৱৰ্কিং ফৰ আদাৰ, তুমি আজি বেলেগৰ কাৰণে কাম কৰিব যাবা, তাত খালি এপইণ্টমেণ্ট লেটাৰখন লাগিব আৰু তাৰ এগ্ৰিমেণ্টখন লাগিব, জাষ্ট তুমি কামটো ষ্টাৰ্ট কৰি দিব পাৰিবা। ক্লিয়াৰ? পইণ্ট নম্বৰ 2, ডেট ইজ দ্য নেচাৰ অফ ৱৰ্ক। আমি কেনেকুৱা ধৰণৰ কাম কৰোঁ বিজনেছ, প্ৰফেশ্যন আৰু এমপ্লয়মেণ্টত? বিজনেছত কৈছে প্ৰভিজন অফ গুড এণ্ড ছাৰ্ভিচ টু দ্য পাব্লিক। বিজনেছত আমাৰ মেইন উদ্দেশ্যটো কি হয়? হোৱাট ইজ আৱাৰ মেইন অবজেক্টিভ? টু প্ৰভাইড গুড এণ্ড ছাৰ্ভিচ টু দ্য পাব্লিক। আমি পাব্লিকক কি দিওঁ? গুডছ বা ছাৰ্ভিচ প্ৰভাইড কৰোঁ। প্ৰফেশ্যনত কি কৈছে? ৰেণ্ডাৰিং অফ পাৰ্চনেলাইজ এক্সপাৰ্ট ছাৰ্ভিচ। য়েছ, আজি প্ৰফেশ্যনেলবিলাকে আমাক ছাৰ্ভিচ দিয়ে। আজি CA ওচৰলৈ আমি যাওঁ, আমাৰ একাউণ্টছ ৰিলেটেড কিবা প্ৰব্লেম হ'লে, ডক্টৰৰ ওচৰলৈ যাওঁ বেমাৰ চেমাৰ হ'লে, লয়াৰৰ ওচৰলৈ যাওঁ কেছ ৰিলেটেড প্ৰব্লেম হ'লে, য়েছ ন? সেইটো কাৰণে কৈছে তাহাঁতি পাৰ্চনেলাইজ এক্সপাৰ্ট ছাৰ্ভিচ আমাক দিয়ে। আৰু এমপ্লয়মেণ্টত কি হয়? তাহাঁতি কি কাম কৰে? পাৰফৰ্মিং ৱৰ্ক এজ পাৰ ছাৰ্ভিচ কণ্ট্ৰেক্ট অৰ ৰুলছ অফ ছাৰ্ভিচ। কণ্ট্ৰেক্টত যি লিখা থাকিব সেইটো হিচাপত তাহাঁতি কাম কৰিব লাগিব। কোনোবা এটা মানুহ ছাপ'জ আজি একাউণ্টেণ্ট হিচাপে এপইণ্ট কৰা হ'ল ইন এন অৰ্গেনাইজেশ্যন, সি একাউণ্টেণ্টৰ যোনখিনি কাম সেইখিনি কাম সি কৰিব লাগিব। ইজ ইট ক্লিয়াৰ? নেক্সট পইণ্ট নম্বৰ 3, কোৱালিফিকেশ্যন। আজি বিজনেছ কৰিবৰ কাৰণে কিমান কোৱালিফিকেশ্যন লাগে, প্ৰফেশ্যনত কিমান কোৱালিফিকেশ্যন লাগে বা এমপ্লয়মেণ্টত কিমান লাগে? বিজনেছ কৰিবৰ কাৰণে ন' মিনিমাম কোৱালিফিকেশ্যন ইজ ৰিকুৱাৰ্ড, ডেটছ হোৱাট। বিজনেছ কৰিবৰ কাৰণে কোনো ধৰণৰ কোৱালিফিকেশ্যন নালাগে। তুমি যদি পইচা হিচাপ কৰিব জানা, তুমি বিজনেছ যিকোনো মানুহে কৰিব পাৰিব, তাত কোনো কোৱালিফিকেশ্যন নালাগে। মেট্ৰিক পাছ বা হায়াৰ ছেকেণ্ডেৰী পাছ এনেকুৱা ধৰণৰ কোৱালিফিকেশ্যন নালাগে। প্ৰফেশ্যনত কি কৈছে? এক্সপাৰ্টাইজ এণ্ড ট্ৰেইনিং ইন এ স্পেচিফিক ফিল্ড ইজ এ মাষ্ট। তুমি এক্সপাৰ্ট হ'ব লাগিব। আৰু CA হ'বৰ কাৰণে তুমি একাউণ্টছৰ ষ্টাফ হ'ব লাগিব, চাৰ্টাৰ্ড একাউণ্টেণ্ট কমপ্লিট কৰিব লাগিব, আৰু তাৰ ফিল্ডত তুমি এক্সপাৰ্ট ট্ৰেইনিং ল'ব লাগিব, তেতিয়াহে তুমি এজন প্ৰফেশ্যনেল হ'ব পাৰিবা।
আজি ডক্টৰ হ'বলৈ কাৰণে তুমি মেডিকেল ফিল্ডত এক্সপাৰ্ট হ'ব লাগিব তো পঢ়া শুনা কৰি মেডিকেল এক্সাম পাছ কৰিহে তুমি হ'ব পাৰিবা প্ৰফেশ্যন হয় নাই সেইটো কোৱালিফিকেশ্যন লাগিব এমপ্লয়মেণ্টৰ কাৰণে যোনখিনি কোৱালিফিকেশ্যন বিচাৰে এটা জবৰ কাৰণে সেইখিনি কোৱালিফিকেশ্যন আমাক লাগিব যেনেকৈ আজি এটা অৰ্গেনাইজেশ্যনত একাউণ্টেণ্টৰ পষ্ট ওলাই তাত বিচাৰিছে যে বি কম গ্ৰেজুৱেট চ' আমি বি কম গ্ৰেজুৱেট আমাৰ কোৱালিফিকেশ্যন হ'ব লাগিব কথাটো ক্লিয়াৰ হ'ল নেক্সট পইণ্ট নম্বৰ 4 কৈছে ৰিৱাৰ্ড অৰ ৰিটাৰ্ণ আমি বিজনেছ কৰিলে কি পাম চাৰ প্ৰফেশ্যন কৰিলে কি পাম আৰু এমপ্লয়মেণ্ট কৰিলে কি পাম বিজনেছত তোমালোকে চবেই জানা আমাৰ ৰিৱাৰ্ডটো কি হয় প্ৰফিট প্ৰফেশ্যনবিলাকে কি আৰ্ণ কৰে আজি ডক্টৰবিলাকে বা লয়াৰবিলাকে কি আৰ্ণ কৰে ফিজ আৰ্ণ কৰে প্ৰফেশ্যনেল ফিজ বুলি কওঁ আজি যে তুমি ডক্টৰৰ ওচৰলৈ যোৱা ইউ গ' টু দ্য ডক্টৰ ইউ পে হোৱাট ইউ পেজ ফিজ টু ডেম য়েছ অৰ ন আৰু এমপ্লয়বিলাকে কি আৰ্ণ কৰে চেলেৰি আৰ্ণ কৰে আজি আমি এটা অৰ্গেনাইজেশ্যনত কাম কৰি আছোঁ অৰ্গেনাইজেশ্যনত আমি কাম কৰিছোঁ এতিয়া আমাক কি দিব মালিকে চেলেৰি দিব আৰু ৱেজেছ দিয়ে য়েছ অৰ ন পইণ্ট নম্বৰ 5 ডেট ইজ কেপিটেল ইনভেষ্টমেণ্ট আজি বিজনেছত কিমান ইনভেষ্টমেণ্ট কৰিব লাগে তোমালোকেতো চবেই জানা তুমি যেনেকুৱা ধৰণৰ বিজনেছ কৰিছা সেইটোৰ হিচাপত তোমাৰ ইনভেষ্টমেণ্ট দৰকাৰ হয় কেপিটেল ইনভেষ্টমেণ্ট আজি মই সৰু দোকান এখন খুলিছোঁ ইনভেষ্টমেণ্ট কম যদি তুমি ফেক্টৰী এটা খুলিছা ইনভেষ্টমেণ্ট বেছি আৰু প্ৰফেশ্যনত কি কৈছে লিমিটেড কেপিটেল নিডেড ফৰ এষ্টাব্লিছমেণ্ট আজি ডক্টৰ যদি এটা মেডিকেল এখন নাৰ্ছিং হোম খুলিম বুলি ভাবে ডিপেণ্ডিং আপন হিজ মানে সি যিমান বিচাৰিছে সেইটো হিচাপত তাৰ লিমিটেড কেপিটেল লাগে প্ৰফেশ্যনেলবিলাকক এমপ্লয়মেণ্টত কেপিটেল আমাৰ দৰকাৰে নাই তুমি চাকৰিহে কৰিব গৈছে ইউ আৰ গোয়িং টু ৱৰ্ক দেয়াৰ চ' ন' ইনভেষ্টমেণ্ট ইজ ৰিকুৱাৰ্ড অ'কে নেক্সট পইণ্ট নম্বৰ 6 ইজ ৰিস্ক য়েছ ৰিস্কটো ক'ত বেছি তোমালোকেতো চবেই জানা মই তোমালোকক কৈ আছোঁ বিজনেছত ৰিস্কটো বেছি আজি তুমি বিজনেছ কৰিছা ইউ আৰ টেকিং এ হিউজ ৰিস্ক যদি লছ হৈ যায় তো কোনেও তোমাক দিবলৈ নাহে প্ৰফিট হ'লে ডেটছ ইয়'ৰ য়েছ অৰ ন কিন্তু প্ৰফেশ্যনত কি কৈছে ফিজ আৰ ৰেগুলাৰ এণ্ড চাৰ্টেন চাম ৰিস্ক একদম অলপ ৰিস্ক থাকে প্ৰফেশ্যনেলবিলাকে ডক্টৰবিলাকে ফিজটো ৰেগুলাৰে আৰ্ণ কৰে কেতিয়াবা ৰিস্কটো অলপ থাকে লিমিটেড যদি ভাল পাৰফৰ্মেঞ্চ দিয়া নাই তুমি তেতিয়া তোমাৰ ৰিস্কটো বাঢ়ি যাব হয় নাই তুমি কম পইচা আৰ্ণ কৰিবা এমপ্লয়মেণ্টত ৰিস্ক নাথাকেই তুমি আজি জব কৰিছা তুমি চেলেৰি আৰ্ণ কৰিছা দেৰ ইজ ন' ৰিস্ক ইন ইট নেক্সট পইণ্ট নম্বৰ 7 ডেট ইজ দ্য ট্ৰান্সফাৰ অফ ইণ্টাৰেষ্ট তাৰমানে তুমি ট্ৰান্সফাৰ কৰিব পাৰিবা নি আকৌ বিজনেছটো বেলেগলৈ বা প্ৰফেশ্যনটো বা এমপ্লয়মেণ্টটো when we talk about the বিজনেছৰ পচিবিলিটি আছে অকল ফৰ্মেলিটি কিছুমান লাগে আজি মোৰ দোকানখন আছে ছাপ'জ আই হেভ গট এ ষ্টল আজি মই সেই দোকানখন বেলেগ কাৰোবাক দি দিব বিচাৰিছোঁ আই ৱান্ট টু গিভ টু মাই ফ্ৰেণ্ড অৰ মাই ব্ৰাদাৰ চ' আল্টিমেটলি আই কেন ডু ইট বাট দ্য থিং ইজ ডেট উই হেভ টু গ' ফৰ ছাম ফৰ্মেলিটিজ আমি অলপ ফৰ্মেলিটিজ কিছুমান গৈ পেলাই আমি ট্ৰান্সফাৰ কৰি দিব পাৰিম বিজনেছটো প্ৰফেশ্যনটো ট্ৰান্সফাৰ কৰিব নোৱাৰি নট পচিবল তুমি আজি ডক্টৰ হয় তুমি ডক্টৰ চাৰ্টিফিকেটখন বেলেগ কাৰোবাক দি দিব পাৰিবা জানো ইউ কেনট গিভ ইট টু আদাৰ ৰাইট চ' ডেটছ নট পচিবল এমপ্লয়মেণ্টত ট্ৰান্সফাৰটো পচিবল নহয় আজি তুমি জব এটা পাইছা ইউ আৰ গেটিং এ জব হাউ কেন ইউ গিভ ইট দ্য জব টু ছামৱান এল্স ট্ৰান্সফাৰ কৰি দিব নোৱাৰা নহয় জবটো য়েছ অৰ ন চ' ডেট ৱাই ট্ৰান্সফাৰ ইজ নট পচিবল ইন এমপ্লয়মেণ্ট এণ্ড প্ৰফেশ্যন বাট ডেট ইজ পচিবল ইন কেছ অফ বিজনেছ আৰু লাষ্ট পইণ্টটো তোমাক কৈছে ডেট ইজ এ কোড অফ কণ্ডাক্ট মানে কি ৰুলছ এণ্ড ৰেগুলেশ্যন এটা মনত ৰাখি লওক কোড অফ কণ্ডাক্ট মিনছ হোৱাট ৰুলছ ৰেগুলেশ্যন বিজনেছত ন' কোড অফ কণ্ডাক্ট ইজ প্ৰেছক্ৰাইব কোনো ধৰণৰ ৰুলছ ৰেগুলেশ্যন নাই তুমি বিজনেছ কৰিছা ইউ আৰ ডুইং বিজনেছ ইউ আৰ মেকিং ইউৰ অ'ন ৰুলছ এণ্ড ৰেগুলেশ্যন অ'কে কিন্তু প্ৰফেশ্যনত কি হয় তাত নিজৰ ৰুলছ ৰেগুলেশ্যন আছে আৰু ডক্টৰবিলাকে যদি নিজৰ ৰুলছ ৰেগুলেশ্যন মেইনটেইন নকৰি কাম কৰিব যায় তাহাঁতৰ লাইচেঞ্চে কেঞ্চেল হৈ যাব চ' আল্টিমেটলি দে কেনট ডু ডেট প্ৰফেশ্যন ৰাইট চ' তাত ৰুলছ ৰেগুলেশ্যন আছে যোনবিলাক ইনষ্টিটিউটে মেইনটেইন কৰি ৰাখিছে এমপ্লয়মেণ্টত ৰুলছ ৰেগুলেশ্যন বহুত আছে যোনবিলাক মালিকে বনাই থৈছে সেইবিলাক ৰুলছ ৰেগুলেশ্যন আমি ফ'ল' কৰিব লাগিব অ'কে নৰ্মছ অফ বিহেভিয়াৰ লেড ডাউন বাই দ্য এমপ্লয়াৰ আৰ টু বি ফ'ল'ড অ'কে চ' দিছ আৰ ছাম অফ দ্য ডিফাৰেঞ্চেছ বিটুইন দ্য বিজনেছ প্ৰফেশ্যন এণ্ড এমপ্লয়মেণ্ট